হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? নিশ্চয় ভালে আছে সকলো। আজি যাওঁ বলক বৰ্তমান সময়ত ভাইৰেল হৈ থকা অৰুণাচলৰ নামচাইলৈ বুলি। এয়া ধলাশদিয়া দলঙৰ ওপৰৰ দৃশ্য হয় এয়া। আমি আচলতে তিনিটা ফেমিলি লগ লাগি গৈছিলোঁ। আমি আমাৰ ফেমিলিটো, মোৰ দাদাৰ ফেমিলি আৰু মোৰ জা, তাইৰ ল'ৰা, লগতে মোৰ ভতিজা বিজু। তাইক আপোনালোকে ভিডিঅ'সমূহত দেখিছেই, যিসকলে মোৰ আগৰ ভিডিঅ'সমূহ চাইছে। আমি গৈছিলোঁ নামচাই টুং টাও ৰিজৰ্টলৈ বুলি। তাত আচলতে বহুকেইখনেই ৰিজৰ্ট আছে। তো এয়া টুং ৰিজৰ্টৰ সোমাওঁতেই প্ৰথম ডোখৰ আছিলে আচলতে। এয়া কটেজসমূহো আছে, তাত থাকোঁ বুলি ক'লে আপোনালোকে থাকিবও পাৰে। আমি গৈছিলোঁ জানুৱাৰী মাহত, ঠাণ্ডা আছিলে যথেষ্ট। তেতিয়া বহুত বেছি মানুহ নাছিলে বাৰু, কিন্তু এতিয়া মানুহ বহুত বেছি হৈছে দেখিছোঁ। আৰু অৰুণাচলৰ জেগাবিলাক আচলতে ভাল লাগে। তাৰ ৰাস্তা পদূলিয়েই হওক বা আপোনাৰ ক্লিন, মানে বহুত চাফা হয় তাৰ জেগাবিলাক। তো ভাল লাগে পৰিৱেশটো তাৰ। এয়া এজনী আমাৰ মৌকুঁহি, এয়া আইচেং। ঠাণ্ডা আছিলে যদিও ইহঁতি কিন্তু পানীত সাঁতুৰিছিলে দেই। আচলতে সৰু ল'ৰা ছোৱালীবিলাকৰ এনেও গৰম ঠাণ্ডা বৰ বেছি অনুভৱ নহয়। তো সিহঁতি লগ পালে আচলতে এনেও এনজয় কৰিব বিচাৰেই। তো এয়া মোৰ বৌ হয়। এয়া মৌকুঁহি। এয়া আইচেং। সি বৰ ভাল পাইছে, এনেও ভালেই পায় আচলতে পানী বুলি ক'লে ল'ৰা ছোৱালীবিলাকে। এজনী জা। তো এয়া মোৰ আকৌ আপোনালোকে ডান্সটো দেখি নাহাঁহিব দেই। জনাই নজনাই অলপ নাচি দিলোঁ আৰু, তাত যিহেতু মিউজিক লাগিয়ে থাকে। তো আমি তাৰ খানাৰ অৰ্ডাৰ কৰিছিলোঁ। তাৰ খানাবিলাক বহুত টেষ্টি হয়, বইল কিন্তু বহুত ভাল হয় আচলতে। আমি পৰ্ক থালি অৰ্ডাৰ কৰিছিলোঁ তাৰ। আমি এনেকৈ কটেজ এটা লৈ লৈছিলোঁ। তাত যোনবিলাক আচলতে চেয়াৰ থাকে পানীৰ মাজত, আপোনালোকে তাতো খাব পাৰে। অৰ্ডাৰ কৰোঁতে আপোনালোকে কৈ দিলেই হ'ল। তো আমি ঘূৰি আহোঁতে প্ৰায় ৰাতিয়ে হ'ল। তো আহি থাকোঁতে এয়া অলপ সকলোৱে আৰু এনেই নাচি দিলোঁ অলপ। এয়া শেষত কেইকপিমান ফটো এড কৰি দিছোঁ। তো আজি ভিডিঅ'টো ইমানেই আছিল। ভিডিঅ'টো চাই কেনে পালে জনাব। যদি ভাল পালে তেতিয়া লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব, যাতে আহিবলগীয়া নতুন ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে। আজিলৈ আহিছোঁ, বাই।